জুনমণি ৰাভাৰ ঘটনাৰ সন্দৰ্ভত এই মুহূৰ্তত আহি পৰিছে এটি দুঃখবৰ। গেথেটা মাৰিছে জুনমণি ৰাভাৰ তদন্ত প্ৰক্ৰিয়া। আজি 10 দিনে CBI দলে চলোৱা নাই জেৰা। হঠাৎ লেহেমীয়া হৈ পৰিছে সমগ্ৰ তদন্ত প্ৰক্ৰিয়া। প্ৰথম অৱস্থাত CBI দলে বিভিন্নজনক মাৰাথান জেৰা কৰিছিল যদিও হঠাৎ স্তব্ধ হৈ গ'ল জেৰা প্ৰক্ৰিয়া। এতিয়া প্ৰশ্ন উঠিছে, ন্যায় পাবনে এছআই জুনমণি ৰাভাই, নে ইমানতেই সামৰণি পৰিব এছআই জুনমণি ৰাভাৰ ঘটনাৰ তদন্ত প্ৰক্ৰিয়া? অসমলৈ CBI দল অহা প্ৰায় এমাহ হবৰ হ'ল, কিন্তু আজিলৈকে কোনো হুংহুত্ত নোলাল জুনমণি ৰাভাৰ ঘটনাৰ প্ৰকৃত সত্য। আজিলৈকে জেৰা কৰা নাই SP লীনা দলে আৰু ৰুণা নেওগক। তাক অসমৰ মুখ্যমন্ত্ৰী আৰু DGP মহোদয় কিন্তু কি কৰিব লাগিব, উভতাই দিব লাগিব। ইয়াতে মৰিহালী সদৃশ পৰিৱেশ, না তেওঁলোকৰ মাজত হাঁহি আছে, না তেওঁলোকৰ মাজত খাব পৰা ব্যৱস্থা আছে। ল'ৰা বিচনাত পৰি আছে, মাতৃয়ে ছটফটাই ঘূৰি ফুৰিছে। গতিকে এই পৰিৱেশটো অনুভৱ কৰি মাননীয় মুখ্যমন্ত্ৰীয়ে হওক, DGP মহোদয়ে হওক, তদন্ত হৈ আছে, কিমান দীঘলীয়া হ'ব আমি নাজানো, কিন্তু এই পৰিয়ালটোক অৰ্থনৈতিকভাৱে সকাহ দিয়া যিটো ব্যৱস্থা, এগৰাকী মানুহ, এগৰাকী অফিচাৰ এক্সিডেণ্টেল ডেথ হ'লে তাই পাবলগীয়া যিখিনি পইচা, তাইৰ একাউণ্টত কিমান পইচা জমা আছিল এই পৰিয়ালটোৱে আজি নাজানে। কাৰণ তাই ATMখন, তাই পাছবুক, তাই মানি বেগ সকলোখিনি কি কৰা হৈ গ'ল, গাড়ীৰ পৰা হয় পুলিচে আঁতৰাই ৰাখিছে, নতুবা কোনোবাই তাৰ পৰা লৈ গৈছে। এতিয়া এই বস্তুখিনিও কিন্তু তদন্ত আওতাত আনিব লাগিছিল। মৰা মানুহগৰাকী মৰি গ'ল, তেওঁ ন্যায় পাবৰ কাৰণে তদন্তকালীন এটা ব্যৱস্থা চলি আছে, কিন্তু এই জীয়াই থকা মানুহকেইটাক জীয়াই ৰখাৰ দায়িত্ব অসমৰ মুখ্যমন্ত্ৰী চৰকাৰৰ, আৰক্ষী প্ৰশাসনৰ নাইনে? গতিকে পুনৰবাৰ আমি অনুৰোধ কৰিছোঁ, কথাখিনি কোৱাৰ কাৰণে হয়তো বেয়া পাব পাৰে আমাক, অস্বাভাৱিক একো নহয়, জন্ম লৈছোঁ, এদিন মৰিম, জুনমণি ৰাভা মৰিলে আমিও মৰিম, কিন্তু এটাই আমাৰ অনুৰোধ পুনৰবাৰ আজি জুনমণি ৰাভা ঘৰলৈ আহি অনুভৱ কৰিছোঁ যে এই মাতৃপুত্ৰক যদি জীয়াই ৰাখিব পৰা নহয় তেতিয়াহ'লে কাললৈ কিন্তু অসম আৰক্ষী আৰু অসম চৰকাৰে কুখ্যাতি অৰ্জন কৰিব। সেইকাৰণে আমি পুনৰবাৰ অনুৰোধ কৰিছোঁ, তদন্ত হৈ থাকক, CBI এটা ভাল পৰ্যায়ত তদন্ত কৰি ফলাফল দিয়ক, কিন্তু অসম চৰকাৰ আৰু আৰক্ষী প্ৰশাসনে ন্যূনতম এই মাতৃ আৰু পুত্ৰক জীয়াই ৰাখিবৰ বাবে কিবা ব্যৱস্থা গ্ৰহণ কৰিবলৈ আমি আহ্বান জনাইছোঁ।